News nor Batuli, Sagatamzana studio at Moy Mukibusin. Sahok as he batuit Kiase. Hibahabrot Saptasati Hokolor, Bobisat Kormoni Tarnarobe, Aruhan Biotialu, Parm Horta Hokolor Hoba. News nor a Biki Potibidon. Hibahagor Zilla Pahonoi Dugot, Aru, Zilla Hikabibagor Hojugot, Hatai Sme Honibare. Hibahagor Jubodlot, Ohom Sorkaror, Aruhan Asonirodinot. Saptasati Hokolor, Bobisat Kormojibonor, Parmoko Hondorbot. Aruhan Biokti Aru. পরামর্শদাতা সকলৰ এখন গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হৈ যায় শিৱসাগৰ জিলাৰ 150 গৰাকী আৰোহণ ব্যক্তি উপস্থিত থকা এই সভাত জিলা উপায়ুক্ত তথা আৰোহণৰ মুখ্য সদুপদেশ আদিত্য বিক্ৰম যাদৱে ভাষণ প্ৰসংগত অসম চৰকাৰে আৰোহণ আঁচনিৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলৰ সপোন পূৰ্ণ কৰাৰ স্বাৰ্থত যি ব্যৱস্থা হাতত লৈছে তাৰ বাবে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে তেখেতে কয় যে জিলাখনৰ ডাক্তৰ শিক্ষাবিদ চৰকাৰী বিষয়া সফল ব্যৱহাৰী আৰু জিলাখনত ভাল কাম কৰি থকা ব্যক্তিসকলক ছাত্ৰ-ছাত্ৰীসকলৰ পৰামৰ্শদাতা হিচাপে আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছিলোঁ আৰু এই ক্ষেত্ৰত সকলোৱে পূৰ্ণ সহযোগিতা আগবঢ়াইছে উল্লেখ্য যে ছাত্ৰ-ছাত্ৰীসকল জীৱনত কি হ'ব বিচাৰে তাৰ বাবে এই পৰামৰ্শদাতাসকলে পৰামৰ্শ প্ৰদান কৰিব উক্ত সভাতেই উপায়ুক্তগৰাকী বকতা বৰবাম হাইস্কুলৰ আৰোহণ ব্যক্তি ভাগ্যদীপ ৰাজগৰক এদিনৰ বাবে শিৱসাগৰৰ উপায়ুক্ত হ'ব বুলি ঘোষণা কৰে এই সভাত অসম কলেজ অধ্যক্ষ পৰিষদৰ সভাপতি তথা শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ হোমাৰ জ্যোতি মহন্ত জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অৰ্শিনী কুমাৰ দলে জিলা উন্নয়ন আয়ুক্ত বিতুপন নেওকাদিয়ে বক্তব্য ৰখাৰ লগতে নাজিৰাৰ মুখ্যমাধিপতি আয়ুষী জৈন অতিৰিক্ত আৰক্ষী অধীক্ষক নিশান্ত সৌৰভ ৰাজক চক্ৰ বিষয়া ডক্টৰ জীৱন কৃষ্ণ গোস্বামী বিশিষ্ট শিক্ষাবিদ তথা বৃহত্তৰ শিৱসাগৰ প্ৰেছ ক্লাবৰ সভাপতি মনোজ কুমাৰ বৰঠাকুৰ আৰু পৰামৰ্শদাতাসকল উপস্থিত থাকে পোনপ্ৰথমে এই ভাল স্কিমটো লোৱাৰ কাৰণে অসম চৰকাৰক মই ধন্যবাদ জনাব বিচাৰিছোঁ যে যি বস্তুৰ দৰকাৰ আমি সকলোৱে ফিল কৰি আছিলোঁ যে যোনজনে আমাৰ ভালকৈ পঢ়ি থকা ষ্টুডেণ্টছ হয় তেখেতসকলক কেনেকৈ আমি গাইডেন্স দিব পাৰিম যাতে জীৱনত কি কাম তেখেতে কৰিব কি সপোন তেখেতে দেখি আছে সেই সপোনটো কেনেকৈ তেখেতে পাব পাৰে এই ক্ষেত্ৰতে এনেকুৱা আঁচনি আনিবলৈ চৰকাৰক মই ধন্যবাদ জনাব বিচাৰিছোঁ আমাৰ আৰোহণ প্ৰগ্ৰাম যোৱা বছৰ জুন মাহত আনুষ্ঠানিকভাৱে ইনগ্ৰেট হৈছিলে তাৰপাছত আমাৰ জিলাতে আমি প্ৰথমে আমাৰ 150 গৰাকী ষ্টুডেণ্টছক যোনজন ক্লাছ 8ত প্ৰথম স্থান নিজৰ নিজৰ স্কুলত পালে তেখেতসকলক আমি আইডেণ্টিফাই কৰি আৰোহণ মেণ্টি হিচাপে নটিফাই কৰিছোঁ তাৰ লগতে আমাৰ জিলাত কাম কৰি থকা ডক্টৰসকল একাডেমিচিয়ানসকল বিষয়াসকল ভাল ব্যৱসায়ীসকল আৰু যোনজনে আটাইতকৈ ভাল কাম কৰিলে আমাৰ জিলাতে আৰু সকলৰ কাৰণে শ্ৰদ্ধাৰ এখন মূৰ্তি হিচাপে আগবাঢ়িছে তেখেতসকলক আমি অনুৰোধ জনালোঁ যে আপোনালোকে আমাৰ নিজৰ আমাৰ জিলাৰ ষ্টুডেণ্টসকলক মেণ্টৰশ্বিপ দিবলৈ আগ্ৰহী আছেনে নাই আমি খুব সুখী হৈছোঁ সকলোক জনাবলৈ মই খুব সুখী হৈছোঁ যে সকলে খুব ভালদৰে ৰেছপঞ্চ দিছে আৰু আপোনালোকক সকলোক মেণ্টৰ কৰিবৰ কাৰণে আগবাঢ়িছে মই প্ৰথমে আমাৰ মেণ্টৰসকলক এই ক্ষেত্ৰতে ধন্যবাদ জনাব বিচাৰিছোঁ আমাৰ এই বছৰৰ আৰম্ভণিতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ আৰোহণ মেণ্টিসকলক গুৱাহাটীলৈ মাতিছে আপোনালোকে সকলে গ'লে গুৱাহাটীলৈ আৰু বেলেগ বেলেগ বিভাগৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ বেলেগ বেলেগ অনুষ্ঠানত আপোনালোকে পাৰ্টিচিপেট কৰিলে আপোনালোকে IIT গুৱাহাটীৰ কেম্পাছত থাকিলে IIT ষ্টুডেণ্টছ আৰু প্ৰফেচৰ্ছৰ লগত ইণ্টাৰেক্ট কৰিলে আমাৰ আৰ্মি
ক্যাম্পত গৈ আমার লেফটেনেন্ট জেনারেল ডাঙ্গরিয়ার লগত আপনাদের কথা পাতিলে আর মানে ভাবিছো যে সকলে তাতে খুব গৈ খুব ভাল পালে খবর পালো যে যাওয়ার আগতে আমার সেই 150 গৰাকীর ভিতরতে মাত্র 3 আর্মি জয়েন করবলে ইচ্ছুক আছিল, কিন্তু শেষ হওয়ার সময়তে সেই নম্বরটি খুব বাড়িলে। এনেকুৱা এক্সপিরিয়েন্স খিনি আমি আপনার সকলক দিবলে সেই প্রোগ্রামটি আরম্ভ করেছো। আমি চেষ্টা করলো যে যিকোনো আপনার সপোন আছে এই ক্ষেত্রতে একেবারে লিঙ্ক ভালকে করব কারণে আমি তেনেকুৱা মেটি আপনার দুটা মেন্টর আপনার দিছো, যাতে আপনার নিজের যদি সপোন আছে এইটো পাবলে আপনাদের সক্ষম হব পারে। শিবসাগরপা অমিত কুমার শর্মার রিপোর্ট, নিউজ নাও 24x7।